নমস্কাৰ, আজি আমাৰ আলোচনাৰ বিষয় হৈছে অসমৰ বিমানবন্দৰৰ এক চমু পৰিচয়। বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অসমৰ বিমানবন্দৰসমূহক কেন্দ্ৰ কৰি বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰা দেখা যায়। সেই প্ৰশ্নসমূহৰ মুখামুখি হ'ব পৰাকৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। ইয়াত খুব চমুকৈ এটা আভাস দিবলৈহে এই ভিডিঅ'টোত প্ৰয়াস কৰা হৈছে। তেতিয়াহ'লে আমি মূল আলোচনালৈ আগবাঢ়ো। ভাৰতীয় বিমানবন্দৰসমূহক ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণ বা এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াই নিয়ন্ত্ৰণ কৰে। লগতে ভাৰতীয় যি বায়ুসেনা, সেই বায়ুসেনায়ো এইসমূহৰ নিয়ন্ত্ৰণ কৰে। গতিকে ইয়াৰ পৰা প্ৰশ্ন হ'ব পাৰে যে ভাৰতীয় বিমানবন্দৰসমূহক কোনে নিয়ন্ত্ৰণ কৰে বা কাৰ পৰিচালনাত পৰিচালিত হয়। ইয়াৰ উত্তৰ হ'ব যে ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণ। বিমানবন্দৰৰ প্ৰকাৰ। বিমানবন্দৰক প্ৰধানকৈ তিনি প্ৰকাৰত ভাগ কৰা হয়, সামৰিক, অসামৰিক আৰু ব্যৱসায়িক। সামৰিক মানে হৈছে ভাৰতীয় সেনাবাহিনীয়ে তেওঁলোকৰ প্ৰয়োজন অনুসৰি যি বিমানবন্দৰ ব্যৱহাৰ কৰে সেই বিমানবন্দৰক সামৰিক বিমানবন্দৰ বুলি কোৱা হয় বা বিমানকোট বুলি। আৰু অসামৰিক হৈছে সাধাৰণ লোকসকলে যি বিমানবন্দৰৰ জৰিয়তে তেওঁলোকৰ যোগাযোগৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰে, সেয়া হৈছে অসামৰিক বিমানবন্দৰ। অসামৰিক বিমানবন্দৰ দুই প্ৰকাৰৰ, আভ্যন্তৰীণ আৰু আন্তঃৰাষ্ট্ৰীয়। আভ্যন্তৰীণ মানে হৈছে নিজৰ দেশৰ ভিতৰতে ইঠাইৰ পৰা আন ঠাইলৈ যি যোগাযোগ সাধন কৰে সেয়া হৈছে আভ্যন্তৰীণ। আৰু আন্তঃৰাষ্ট্ৰীয় মানে হৈছে নিজৰ দেশৰ পৰা বহিৰাষ্ট্ৰ বা বিদেশী ৰাষ্ট্ৰলৈ যি যোগাযোগ সাধন কৰে সেয়া হৈছে আন্তঃৰাষ্ট্ৰীয়। উদাহৰণস্বৰূপে আমেৰিকা বা ইংলেণ্ডলৈ যি আমাৰ বিমান সেৱা যোগাযোগ হয় সেয়া হৈছে আন্তঃৰাষ্ট্ৰীয়। ব্যৱসায়িক মানে হৈছে কেতিয়াবা কিছুমান কেঁচামাল বা যন্ত্ৰপাতি বা ঔষধ আমদানি ৰপ্তানি কৰিবৰ কাৰণে কিছুমান বিমানৰ জৰিয়তে যোগাযোগ সাধন কৰা হয় আৰু সেই তেনেকুৱা যোগাযোগকে ব্যৱসায়িক বুলি কোৱা হয়। ব্যৱসায়িকত দুই ধৰণৰ, আভ্যন্তৰীণ আৰু আন্তঃৰাষ্ট্ৰীয়। আভ্যন্তৰীণ মানে হৈছে নিজৰ দেশৰ ভিতৰতে যি বিমান চলাচল কৰে সেয়া হৈছে আভ্যন্তৰীণ। আৰু দ্বিতীয়তে হৈছে আন্তঃৰাষ্ট্ৰীয় হৈছে বিভিন্ন বহিৰাষ্ট্ৰৰ, বিশেষকৈ আমেৰিকা, ইংলেণ্ড, জাপান, চাইনা ইত্যাদি দেশসমূহৰ সৈতে যি বিমান সেৱা যোগাযোগ হয় সেই যোগাযোগক আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা বুলি কোৱা হয়। আৰু সেই অসামৰিক বিমান কোঠৰ পৰাই এই ব্যৱসায়িকসমূহৰো লেনদেন বা যোগাযোগটো সাধন হয়। গতিকে বিমানবন্দৰক প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি, সামৰিক আৰু অসামৰিক। সামৰিক বিমানবন্দৰ হৈছে চাবুৱা ডিব্ৰুগড়, যাক আমি চাবুৱা এয়াৰফৰ্চ বুলি কোৱা হয়, আৰু ডুমডুমা এয়াৰফৰ্চ, ডুমডুমা তিনিচুকীয়া। গতিকে এই দুটা হৈছে সামৰিক বিমানকোট বা এয়াৰবেছ। এতিয়া আহিল আমাৰ অসামৰিক বিমানবন্দৰ, প্ৰধানকৈ সাতটা আছে অসমত। তাৰ প্ৰথমটো হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, ডিব্ৰুগড় বিমানবন্দৰ, তেজপুৰ বিমানবন্দৰ, যোৰহাট বিমানবন্দৰ, শিলচৰ বিমানবন্দৰ, লীলাবাৰী বিমানবন্দৰ আৰু ৰূপসী বিমানবন্দৰ। সাতটা বিমানবন্দৰ আছে আৰু এই বিমানবন্দৰকেইটাক আমি এনেধৰণে জানো, লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, যাক আমি বৰঝাৰ বিমানবন্দৰ বুলি জানো, ডিব্ৰুগড় বিমানবন্দৰ, যাক আমি মোহনবাৰী বিমানবন্দৰ বুলি জানো, তেজপুৰ বিমানবন্দৰ, যাক আমি শালনিবাৰী বিমানবন্দৰ বুলি জানো, যোৰহাট বিমানবন্দৰ, যাক আমি ৰৰৈয়া বিমানবন্দৰ বুলি জানো, শিলচৰ বিমানবন্দৰক আমি কুম্ভীৰগ্ৰাম বিমানবন্দৰ বুলি জানো, লীলাবাৰী বিমানবন্দৰক উত্তৰ লখিমপুৰৰ বিমানবন্দৰ বুলি জানো, ধুবুৰী বিমানবন্দৰক ৰূপসী বিমানবন্দৰ বুলি জানো। গতিকে এইকেইটা হৈছে বিমানবন্দৰৰ যি অন্য নামেৰে জনা যায় সেই নামৰ তালিকা। গতিকে পৰীক্ষাত ইয়াৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন অহা দেখা যায় যে বৰঝাৰ বিমানবন্দৰক কি বুলি জনা যায়, যে গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। মোহনবাৰী বিমানবন্দৰ ক'ত আছে এনেধৰণৰ প্ৰশ্ন আহিব পাৰে, সেইটো ডিব্ৰুগড় বিমানবন্দৰক আমি মোহনবাৰী বিমানবন্দৰ বুলি জনা যায়। ঠিক তেনেদৰে শালনিবাৰী, ৰৰৈয়া, কুম্ভীৰগ্ৰাম, ৰূপসী এই বিমানবন্দৰকেইটাও বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে। গতিকে এই তালিকাখন চালে আমি তাৰ উত্তৰটো পোৱা যাব। এতিয়াও আমি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ
প্ৰধান আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। এই বিমানবন্দৰটো 1958 চনত স্থাপন কৰা হৈছিল। গুৱাহাটীৰ আজাৰাৰ নিকটৱৰ্তী বৰঝাৰত এই আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰটো অৱস্থিত। স্বাধীনতা সংগ্ৰামী গোপীনাথ বৰদলৈৰ নামেৰে এই বিমানবন্দৰটো নামাকৰণ কৰা হৈছে। তাৰপৰা আহিল ডিব্ৰুগড় বিমানবন্দৰ, মোহনবাড়ী, ডিব্ৰুগড় এয়াৰপোৰ্ট বা মোহনবাড়ী এয়াৰপোৰ্ট। এই বিমানবন্দৰটো অসমৰ ডিব্ৰুগড় জিলাত অৱস্থিত। এই বিমানবন্দৰটো ডিব্ৰুগড় নগৰৰ পৰা 15 কিলোমিটাৰ দূৰত উত্তৰ পূব দিশৰ মোহনবাড়ীত অৱস্থিত, সেইবাবে এই বন্দৰটোক মোহনবাড়ী বিমানবন্দৰ নামেৰেও জনাজাত। ডিব্ৰুগড় বিমানবন্দৰটো 1950 চনৰ পূৰ্বে প্ৰতিষ্ঠা হৈছিল। তেজপুৰ বিমানবন্দৰ, এই বিমানবন্দৰটো দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ৰয়েল ইণ্ডিয়ান এয়াৰফৰ্চে নিৰ্মাণ কৰিছিল। দ্বিতীয় বিশ্বযুদ্ধৰ পাছত 1959 চনত এই বন্দৰক পূৰ্ণাংগ বিমানবন্দৰলৈ পৰিৱৰ্তন কৰা হয়। এই বিমানবন্দৰটোক শালনিবাৰী বিমানকোট বা বিমানবন্দৰ বুলিও জনা যায়। এই বন্দৰটো শোণিতপুৰ জিলাৰ সদৰ তেজপুৰত অৱস্থিত। ৰৰয়া বিমানবন্দৰ, যোৰহাট, অসমৰ যোৰহাট জিলাত অৱস্থিত যোৰহাট বিমানবন্দৰ। এই বন্দৰক ৰৰয়া বিমানবন্দৰ হিচাপেও জনাজাত। এই বন্দৰটো 1950 চনৰ পূৰ্বে গঢ়ি উঠিছিল। এই বন্দৰটো মূল চহৰৰ পৰা 7 কিলোমিটাৰ দূৰত অৱস্থিত। শিলচৰ বিমানবন্দৰ, শিলচৰ কাছাৰ, অসমৰ কাছাৰ জিলাৰ শিলচৰ নগৰৰ পৰা নাতি দূৰত অৱস্থিত কুম্ভীৰ গ্ৰামত এই বিমানবন্দৰটো অৱস্থিত, সেইবাবে এই বন্দৰটোক কুম্ভীৰ গ্ৰাম বন্দৰ হিচাপেও জনা যায়। 1944 চনত ব্ৰিটিছসকলে এই বন্দৰটো নিৰ্মাণ কৰিছিল। লীলাবাৰী বিমানবন্দৰ, উত্তৰ লখিমপুৰ, এই বিমানবন্দৰটো অসমৰ উত্তৰ লখিমপুৰ জিলাৰ লীলাবাৰীত অৱস্থিত। এই বিমানবন্দৰটোৰ কাম 1999 চনত আৰম্ভ হৈ 2003 চনত সমাপ্ত হয়। এই বিমানবন্দৰটো উত্তৰ লখিমপুৰ নগৰৰ পৰা 7 কিলোমিটাৰ নিলগত অৱস্থিত। এই বিমানবন্দৰটো অৰুণাচলৰ নিকটৱৰ্তী বিমানবন্দৰ। ৰূপসী বিমানবন্দৰ, ধুবুৰী, অসমৰ ধুবুৰী জিলাৰ এটা বিমানবন্দৰ। এই বন্দৰটো দ্বিতীয় বিশ্বযুদ্ধৰ সময়তে ব্ৰিটিছসকলে নিৰ্মাণ কৰিছিল। 1980ৰ দশকত আঞ্চলিক বিমান সংস্থা বায়ুদূতে পৰিচালনা কৰিছিল, কিন্তু 1984 চনত পৰিসেৱাসমূহ প্ৰত্যাহাৰ কৰি লয়। এই বায়ুদূতে শেষৰখন যি বিমান আছিল 1982 চনত চলাইছিল, আৰু তাৰ দুবছৰ পাছত এই সেৱাসমূহ প্ৰত্যাহাৰ কৰি বিমানবন্দৰটো বন্ধ কৰি দিয়ে। 2019 চনত সৰ্বানন্দ সোণোৱাল চৰকাৰে কাৰ্যকৰী কৰিবলৈ প্ৰচেষ্টা লৈছিল, আৰু অৱশেষত কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগত উড়ান 2 আঁচনিৰ অধীনত ফ্লাইবিগ নামৰ ব্যক্তিগত বিমান সংস্থাটোৱে 8 মে' 2021ৰ পৰা পুনৰ পৰিসেৱাসমূহ আৰম্ভ কৰে। গতিকে যদিও 1982 চনত শেষৰখন বিমান বায়ুদূতে ইয়াৰ পৰা উৰাইছিল আৰু তাৰপাছত বন্ধ হৈ আছিল, গতিকে সেই হিচাপত বৰ্তমানলৈকে 39 বছৰৰ পাছত বিমান সেৱা আৰম্ভ হয়। গতিকে ইয়াৰ পৰা পৰীক্ষাত আহিব পাৰে যে কোন আঁচনিৰ অধীনত ৰূপসী বিমানবন্দৰটো কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰে, উড়ান 2 হ'ব, আৰু কোন তাৰিখৰ পৰা হ'লে 8 মে' 2021ৰ পৰা। গতিকে ইয়াৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। গতিকে আজি আমাৰ অসমৰ বিমানবন্দৰ সম্পৰ্কে খুব চমুকৈ আলোচনা কৰিলোঁ। আমাৰ এই আলোচনাৰ পৰা কেইটামান কথা স্পষ্ট হ'ল যে অসমৰ যি বিমানবন্দৰ, সেই বিমানবন্দৰক ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণ আৰু ভাৰতীয় বায়ুসেনাই নিয়ন্ত্ৰণ কৰে। আনহাতে ভাৰতৰ যি বিমানবন্দৰ, সেয়া 3 প্ৰকাৰত ভাগ কৰা হয়, সামৰিক, অসামৰিক, ব্যৱসায়িক, এই 3টা ভাগত ভাগ কৰা হয়। আৰু বিমানবন্দৰৰ প্ৰধান ভাগ 2টা, সামৰিক আৰু অসামৰিক। সামৰিক বিমানবন্দৰ হৈছে 2টা, এটা হৈছে চাবুৱা ডিব্ৰুগড়ত আছে, আনটো ডুমডুমা তিনিচুকীয়াত আছে। আৰু অসামৰিক বিমানবন্দৰ হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, ডিব্ৰুগড় বিমানবন্দৰ, তেজপুৰ বিমানবন্দৰ, যোৰহাট বিমানবন্দৰ, শিলচৰ বিমানবন্দৰ, লীলাবাৰী বিমানবন্দৰ, ৰূপসী বিমানবন্দৰ। এই 7টা হৈছে আমাৰ অসমৰ অসামৰিক বিমানবন্দৰ, আৰু ইয়াৰে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰটো আদানী গ্ৰুপ প্ৰাইভেট লিমিটেডে বৰ্তমান পৰিচালনা কৰি আছে। আনহাতে এই বিমানবন্দৰকেইটাক আমি লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰক আমি বৰঝাৰ বিমানবন্দৰ বুলি জানো,
আৰু ডিব্ৰুগড় বিমানবন্দৰক আমি মোহনবাৰী, তেজপুৰ বিমানবন্দৰক শালনিবাৰী, যোৰহাট বিমানবন্দৰক ৰৰিয়া বুলি জানো, শিলচৰ বিমানবন্দৰক কুম্ভীৰগ্ৰাম বুলি জানো, লীলাবাৰী বিমানবন্দৰক উত্তৰ লখিমপুৰৰ বিমানবন্দৰ বুলি জানো আৰু ধুবুৰী বিমানবন্দৰক ৰূপসীৰ বিমানবন্দৰ বুলি জানো। গতিকে আজি আলোচনা আমি ইমানতে সামৰিছোঁ, লগ পাম অন্য এটা ভিডিঅ'ত, তেতিয়ালৈ বিদায়, ধন্যবাদ।